আৰু ৰাইজ অৱশেষত আহিল বৰষুণ যাক এয়া চাওক প্ৰেমৰ বৰষুণ এয়া বৰষুণত তিতি আছোঁ ৰাইজ চাওক বৰষুণত তিতি আছোঁ মজা লাগিছে বৰষুণত তিতি ৰাইজ এয়া চাওক প্ৰেমৰ বৰষুণ এয়া ৰাইজ চাওক প্ৰেমৰ বৰষুণ এয়া সেউজীয়া প্ৰেমৰ বৰষুণ বহু অপেক্ষাৰ অন্তত আহিল বৰষুণ যাক প্ৰেমৰ বৰষুণ যাক আৰু তিতি আছোঁ মই তোমাৰ স্মৃতিত তিতি আছোঁ মই প্ৰেমৰ বৰষুণ যাকত আছোঁ বৰষুণ মজা আইঅ বৰষুণ মজা চাওক ৰাইজ কি মজা কিমান গৰম আছিল কিমান গৰমৰ পৰা পৰিত্ৰাণ দিলে চাওক বৰষুণ যাতে ৰাইজ মজা লাগিছে বৰষুণত তিতি তোমাৰ প্ৰেমত পৰিমে পৰিম তুমি কি কৰিবা তোমাৰ নাম ধৰি ৰাস্তাত চিঞৰিম তুমি কি কৰিবা আজি বৰষুণত তিতি তিতি তোমালৈ কবিতা লিখিম তুমি কি কৰিবা আৰু ৰাইজ বহুত ভাল লাগিল প্ৰেমৰ বৰষুণ মোৰ এখন কিতাপৰ নাম প্ৰেমৰ বৰষুণ আৰু বহুত ভাল লাগিছে আজি বৰষুণ যাকলৈ ৰৈ আছিলোঁ আৰু আজি আহিল বৰষুণ যাক প্ৰেমৰ বৰষুণ যাক তিতিলোঁ সঁচাকৈ বহুত ভাল লাগিল আৰু এয়া চাওক ৰাইজ বিশ্ব পৰিৱেশ দিৱস আহি আছে আৰু 5 জুন বিশ্ব পৰিৱেশ দিৱস এয়া মই ৰোৱা গছ চাওক এয়া মই ৰোৱা নিম গছ ইপিনে মই ৰোৱা খেতি আছে এয়া ৰঙালো লাগি আছে বৰ্তমান আৰু বহুত ফুল আছে দিনত দেখাম এয়া চাওক কি ধুনীয়াকৈ বৰষুণত তিতি আছে মৰুৱা গছ এয়া প্ৰেমৰ বৰষুণত তিতি আছে মৰুৱা গছ চাওক ৰাইজ এয়া কি সুন্দৰ পৰিৱেশ চাওক ৰাইজ এইপিনেও আছে মৰুৱা ফুল ধুনীয়া ৰঙীন ফুল আছে এয়া এয়া ৰাইজ বঢ়িয়া লাগিল সঁচাকৈ ভাল লাগিল বৰষুণত তিতি ধন্যবাদ শুভৰাত্ৰি